হেল্ল' ফ্ৰেণ্ডছ ৱেলকম টু আৱাৰ চেনেল জিকে ওড়িশাংগ আজি আমি যে কিছা জিকে উপ ক'চিন্ন ডিছকচন কৰা যে কি পূৰা বছা বছা কোৱশ্চিন আপোন মানে কিকি আহিছে ই কোনো পৰ্টিকুলাৰ এগজাম পাই নুহে যদি আপোনাৰ চিলাবছ ৱাইজ দেখিব আৰ আই এ আই অমিন' আই চি ডি এছ আই আৰ প্ৰত্যেক এগজাম পাই ইম্পৰ্টেণ্ট ৰ বহুত জল্দি আৰ আই এ আই অমিন এগাম হ'ব যাওঁ এগজাম পইণ্ট অফ ভিউ বহুত ইম্পৰ্টেণ্ট ৰ প্রত্যেক কোশ্চিনে যা বি সবু আপন মানুষ এক্সট্রা কোশ্চিন কবি বা তার রিলেটেড কোশ্চিন কহিবি সে সবুম নোট ডাউন করি রাখুন একজামে নিশ্চয় দেখবে কোশ্চিন গোটে দুইটি আপনার দেখা পাইবে সাংবাদি মু অলরেডি আপনার চৌদ গোটি পট প্রোভাইড করেদিছি ইয়ে হোক নম্বর ফিফটিন যদি আপনার চৌদ গোটি পট দেখ আপনার প্লে লিষ্ট ভিজিট করি চৌদ গোটি পট দেখি রাখুন দেখুন সাং মানে কিছু পিলা কৌলে কি ওড়িয়া গ্রামার ক্লাস আনবা অলরেডি আপনার ওড়িয়া গ্রামার ক্লাছ যেতিকি বি প্ৰোভাইড কৰিছেকি আপোনাৰ পূৰা ফুল প্ৰিপেয়াৰেচন হৈ যাওঁ দেখিব তাৰ ভিতৰত হি আপোনাৰ কোচ্চি আচিব প্লেলিষ্ট যাইকি ভিজিট কৰোঁ ওড়িয়া গ্ৰামাৰ নে প্লেষ্ট বনাই ৰখিছে তাত বহুত সাৰা ট্ৰিক আপোনাক সেই গ্ৰামাৰ কোচ্চন প্ৰভাইড কৰিছে ট্ৰিক মাধ্যমতে আপোনাৰ গ্ৰামাৰ টি মনে ৰখি পাৰিব যদি আপোনাক এহ পি ডি এফ দৰকাৰ আপোনাৰ আম জিকে ওড়িশা টেলিগ্ৰাম চানেল জইন হৈ পি ডফ টি পাইপাৰিব তে চলু আজিৰ প্ৰথম কোচ্চ টি আমি আৰম্ভ কৰিব ফাৰ্ষ্ট কোৱশ্চিন দেখন্তু যে কি কেশচ্চি নম্বৰ ৱান কোৱশ্চিনটি কওঁ কি হাট ৱাজ দ ফুল নেম অফ জয়ৰাজগুৰু যে কি জয়ৰাজগুৰুৰ সম্পূৰ্ণ নাম বা পূৰা নাম টি কণ কাৰেক আনচৰ এটি ক' হ'ব কোনটো কেশচি নম্বৰ ৱান ত আপোনাৰ কৈপাৰিব অপশন বি যে কি জয়ক কৃষ্ণ ৰাজগুৰু জয়কৃষ্ণ ৰাজগুৰু হ'ব জয়কৃষ্ণৰ বা জয়ৰাজগুৰুৰ পূৰা নাম মনে বহুত বহু রহুজি তেবে চালন্তু এটি কিছি আমি এক্সট্রা কোশ্চেন ডিসকশন করিবা এ যো আপন মানে দেখুমান না জয়রাগুর ফাসি য ফাঁসিদি ঠিক আছে যে কি জয়রাজগু যেকি প্রথম সহদ ওড়িশার প্রথম সহিত কথা যদি পচার আপনার তো আপন মানে কে জয়রাজগু বা জয়কৃষ্ণ রাজগুর হচ্ছেন ওড়িশার প্রথম সহিত যে কি সে জন্মগ্রহণ কেবে কি না জয়কৃষ্ণ রাজগুর অনত্রিশ অক্টোবর সতেরশো অনচাশ

তুমি সতল কেতে বা কেবৰ্শ বয়সৰে জয়কৃষ্ণ ৰাজগোৰ মৃত্যুবৰণ কলে তো আপোনাক কয়ে ছিক্সটি চেভেন সতষটি বৰ্ষ বয়সৰে যি সেই মৃত্যুবৰণ কৰিলে সেই জন্মগ্ৰহণ কৰিলে ক' ডিষ্ট্ৰিক্ট ওড়াৰ কেও ডিষ্ট্ৰিক্টৰ জয়কৃষ্ণ ৰাজগোৰ জন্মগ্ৰহণ কৰিলে পচাৰি দিয়ে তো আপে কয়ে পুৰী ওড়াৰ পুৰী ডিষ্ট্ৰিক্টে জয়কৃষ্ণ ৰাজগোৰ যি জন্মগ্ৰহণ কৰিলে বুঝিপারে যদি পচার ওশার প্রথম সহদ জয়কৃষ্ণ রাজগুর এবং যদি পচার ওশার প্রথম ইয়ঙ্গেষ্ট ইয়ঙ্গেষ্ট সহদ মানে আপনার বাজি বাউত নোট করত বাউত হচ্ছেন ইঙ্গেষ্ট সহদ ঠিক আছে মনে রক্ষি সি যা কিউ ডিস্ট্রিক্টে জন্মগ্রহণ করে কি না বাজি যে বাউত যারঙ্গেষ্ট সহদ তো আপনার মানে কেবে ঢেকানা ওড়িশাৰ ঢেংানা ডিষ্ট্ৰিকৰে বজিৰাত জন্মগ্ৰহণ কৰিলে যিয়ে কি হ'বাৰ প্ৰথম য়ংগেষ্ট সহিম প্ৰথম চহি কথা আপোনাক পচাৰিলে আপোনাক কয়ে জয়কৃষ্ণ ৰাজগোৰ মনে ৰ ঠিক সি যদি পচাৰিব ভাৰতৰ প্ৰথম চহদ কিৰ প্ৰথম চহি কি আপোনাৰ কয় নোট কৰি মংগল পাণ্ডে মংগল পাণ্ডে হেঁচা ইণ্ডিয়াৰ প্ৰথম চহি মনে ৰহিলা কে বা কেউ রিভল্ট কেউ ক্রান্তি কেউ আমার যদি কোপার মুমেন্টে যে কি আন্দোলন যঙ্গল পাণ্ডে যুক্তবরণ করে বা তা আমার সহিত আখ্যা দিয়ে যাই তো আপনার মানে কিন্তু অঠরশো সতন যেটা হুয়ে যে আমার কুয়া যায় ইন্ডিপেডেসর প্রথম ওয়ার ঠিক আছে ইন্ডিপেডেন্সর প্রথম ওয়ার যেটা কি যায় কি অঠারশো সতন রিভল্ট সেই অঠরশো সতন রিভল্টে মঙ্গল পাঁডে যু ক মংগল পাণ্ডে যায় কি মৃত্যু হৈছিল তৰ ৰিভল্টৰে সেইপাই মংগল পাণ্ডেকু ক'বা ভাৰতৰ হেঁচা সি প্ৰথম চহি ক্লৰ বুজি পাৰিলে কেঁ ৰিভল্টৰে কেও ৰীভল্ট বা আমি কৈপাৰ কেও ক্ৰান্তিৰে মংগল পাণ্ডেক যায়কি সি যায় কি মৃত্যুবৰণ কৰিলে তো আপোনাক কয় অঠৰশ সতন ৰিভল্টৰে যায় কি মৃত্যুবৰণ কৰিলে মংগল পাণ্ডে হ'ব ভাৰতৰ প্ৰথম চহি ক্লিয়ৰ বুজি পাৰিলে যোৱা নেক্সট কোৱশ্চিন কু চল কোশ্চিন নম্বর টু দেখুন কোশ্চিনটি ক ইস্ট ইন্ডিয়া কোম্পানি কমপ্লিটেড দর্ক অফ দ জগন্নাথ রোড ফর পুরী টু ড্যাশ দেখুন কোশ্চিনটি কেউ ইস্ট ইন্ডিয়া কোম্পানি পুরী রু ড পর্যন্ত জগন্নাথ রাস্তার কাজ করাই কত কটক রু কেউ পর্যন্ত ইস্ট ইন্ডিয়া কোম্পানি যে কি সে রোড কামটা করাই পর্যন্ত তো আপন মানে কোম কবে না অপশন বি কোলকাতা ঠিক আছে পুৰীটো ক'লকতা পৰ্যন্ত যি ইষ্ট ইণ্ডিয়া কম্পানী তাৰ যি ৰোড কামটাক যাই কি কৰো ৰোডা আমি কৈপাৰ জগন্নাথ ৰোড ফ্ৰম পুৰী টু ক'লকতা ক্লিয়ৰ বুজি পাৰিলে তাৰপৰা দেখন্তু যদি আপোনাক কোচ্চন টি পচাৰিলা ইণ্ডিয়া কম্পানী কেৱল ওড়িশাৰে চেট অপ কৰিছিল তো আপোনাক কয়ে কেব আমি কয় ষোল্লশ তেতিছ ইষ্ট ইণ্ডিয়া কম্পানী তাৰ প্ৰথম ফেক্ট্ৰি কু বা কম্পানী কোনশাৰে চেট অপ কৰি ষোল্লশ তেতিছৰে বুজি পাৰিলে তাৰপৰা কেও জাগে তো আপোনাক কয় বাশ্বৰ নোট কৰোঁ বাশ্বৰৰ পুনি কো পচাৰিব আপোনাৰ কয় বাশ্বৰৰ হৰিহৰপুৰ বালৰৰ হৰিহৰপুৰ ঠাই ষোল্লশ তেতিছৰে ইষ্ট ইণ্ডিয়া কম্পানী তাৰ প্ৰথম ফেক্ট্ৰি কুকি চেটপ কৰিছিল ক্লিয়াৰ যদি ষোলশো তেত্রিশে ওড়িশে সেটপ কলা যদি আপনার পচার ভারতরে ইন্ডিয়া কোম্পানি তার প্রথম ফ্যাক্ট্রি কেবে সেটপ করেছিল ভারতের তো আপনার কম কে একশ ডিসেম্বর ষোলশ ঠিক আছে একত্রিশ ইস্ট ইন্ডিয়া কোম্পানি তার প্রথম ফ্যাক্ট্রি কু সেটাপ সেটপ করেই বুঝলে যদি পচারা ওড়িশ ইন্ডিয়া কোম্পানি কেবে সেটাপ করেছিল তো আপনার মানে কে ষোলশো তেত্রিশ কিন্তু ইন্ডিয়ার প্রথমথর সেটপ করেছিল একত্রিশ ডিসেম্বর ষোলশি ইস্ট ইন্ডিয়া কোম্পানি সেটপ করেছিল ঠিক আছে কোশ্চিন নম্বর থ্রি দেখুন এটি কোশ্চিনটি কচারি হু ওয়াজ দ মুসলিম রুলর অফ ওড়শা প্রথম মুসলমান শাসক কি ঠিক ଏଠି କୋଶ୍ଚିନ୍ ବି ପୁଣି ବି ଆପଣଙ୍କୁ ପଚାରିପାରିବ ଓଡ଼ିଶାର ପ୍ରଥମ ମୁସଲିମ୍ ଶାସକ ଯେ କି କେବେ ଶାସନ କରିଥିଲେ ଠିକ୍ ଅଛି ବା ତାଙ୍କର ହିନ୍ଦୁ ଜେନେରାଲ୍ କିଏ ସବୁ ଆମେ କୋଶ୍ଚିନ୍ ଗୋଟେ ଗୋଟେ କରିକି ଡିସକସନ୍ କରିବା ପ୍ରଥମେ ଆପଣ ଏଠି ମନେ ରଖିଥାନ୍ତୁ ଯେ କି ଏଠି କରେକ୍ଟ ଆନ୍ସର ହେଇଯିବ ଅପସନ୍ ସି ଯେକି ଆମର ହେଇଯିବ ଏଇଟା ସୁଲେମାନ କରାନୀ ଠିକ୍ ଅଛି সুলেমান খান কৰী আমি কৈপাৰ সুলেমান খান এটা এল হ'ব ঠিক অঁ সুলেমান খান কৰী যি কি হ'ল প্ৰথম মুছলমান শাসক ঠিক অঁ যদি পচাৰিব প্ৰথম মুছলমান শাসক ভাৱে কেৱেশ শাসন কৰিলে তো আপোনাক কয়ে পোন্ধৰশ অডষি পোন্ধৰশ অডষিৰে যি কি প্ৰথম মুছলমান যি কিলেমান খান কৰী ওড়িশা কোনো শাসন কৰিলে তো আপোনাক পচাৰিবলেমান খান কৰীৰ হিন্দু জেনেৰেল কি ତ ଆପଣମାନେ କଣ କହିବେ ନା ତାଙ୍କର ଜଣେ ହିନ୍ଦୁ ଜେନେରାଲ ଥିଲେ ତାଙ୍କ ନାଁ ହେଉଛି କଳା ପାହାଡ଼ କଳା ପାହାଡ଼ ପୁଣି ଆପଣଙ୍କୁ କୋଶ୍ଚିନ୍ଟି ପଚାରିବ କଳା ପାହାଡ଼ କାହାର ହିନ୍ଦୁ ଜେନେରାଲ ଥିଲେ ତ ଆପଣମାନେ କହିବେ ସୁଲେମାନ ଖାନ୍ କାରାନୀଙ୍କର ଯାଇକି ହିନ୍ଦୁ ଜେନେରାଲ କଳା ପାହାଡ଼ ଥିଲେ ଏବଂ କଳା ପାହାଡ଼ ଜଣେ ହେଉଛନ୍ତି ହିନ୍ଦୁ ମନେ ରଖିଥିବେ কলাপাহে হওক হিন্দু যিয়ে কিলেমান খান কৰীৰ হিন্দু জেনেৰেল টেলেমান খান কৰী যি কি প্ৰথম মুছলমান ভাৱে ওড়িশা কোনো পোন্ধৰশ অডষিৰে শাসন কৰিলে ক্লিয়ৰ বুজি পাৰিলে তো আপোনাক এইটো গোটেই ছোটীয়া কোৱশ্চিন অঁ আপোনাৰ কমেণ্ট কৰিব কচিনি পচাৰি থাকিব লাষ্ট হিন্দু কিং অফা ওড়াৰ শেষ কিং কি বা শেষ ৰাজা ওড়িশাৰ শেষ হিন্দু ৰাজা কি আপোনাক কমেণ্ট বক্সে যায়কি কমেণ্ট কৰোঁ কোৱশ্চিন নম্বৰ থ্ৰী লেখিকি ঠিক আছে তে চলু নেক্সট ক'চ্চন দেখিবা কেশচিন নম্বৰ ফ'ৰ ক'ম পচাৰিছে আমাক এই ডেথ অফ মুকুন্দেৱ ই পোন্ধৰশ অডষি এডি ওডা ৱাজ আনেক্সড বাই দেখোন কোৱশ্চিন টি কওঁ কি পোন্ধৰশ অড়ঠিৰে মুকুন্দেৱৰ মৃত্যু সৈতে কেও মানে অধিকাৰ কৰিলে যেতিবলে মুকুন্দেৱৰ মৃত্যু হৈছিল কেৱল ন পদৰশ অড়ি হৈছিল তাৰপৰা ওড়শা কেউ মানে অধিকার করে নিয়ে থিলে আনসর এটি কনতু কোশ্চিন নম্বর ফোর তো আপনার মানে কেবেন অপশন দ সুত্তান অফ বেঙ্গল যে বেঙ্গলর যে সুলতান রহলে না সি যাই কি মুকুদেবর মূর্তি উপরে কুলে না আমার ওড়শা কুকুর অধিকার কু যাই ঠিক আছে অপশন সি হয়ে যানসর তাপরে দেখুন এটি মু আপনার গোট কোশ্চিন কেউ আপনার মানে কমেন্ট বকস কমেন্ট করবে তো আপনার কোথি ক' কৰি কেশচ্চ পচাৰি তিনি নম্বৰতে নশাৰ শেষ হিন্দু ৰাজা কি আপোনাৰ যাই কমেণ্ট কৰোঁ মনে কৰি আপোনাক যা কওঁ নোট কৰোঁ ত আপোনাক কেশচিনি পচাৰিব গজপতি ডাইনাষ্ট ঠিক অঁ গজপতি ডাইনাষ্টৰ ফাউণ্ডৰ কি গজপতি স্ক্ৰিন লিখিব প্ৰব্লেম হ'ব বা আপোনাৰ আডজষ্ট কৰি দিয়ক গজপতি ডাইনাষ্টৰ ফাউণ্ডৰ কি আপোনাক ক' কয়ে চাগে চাঙে কয়ে কপিন্দ্ৰ দেৱ কপিন্দ্ৰ দেৱ নোট কৰো କପିଳେନ୍ଦ୍ର ଦେବ ହେଉଛନ୍ତି ଆମର ଗଜପତି ଡାଇନାସିଟିର ଫାଉଣ୍ଡର ଯଦି ପଚାରିବ କପିଳେନ୍ଦ୍ର ଦେବ କେ ତାଙ୍କର ଯେଉଁ ଟାଇମ୍ ପିରିଅଡ଼ ରହିଲା କେତେଠାରୁ ବା କେବେଠାରୁ ଆରମ୍ଭ କରିକି କେବେ ପର୍ଯ୍ୟନ୍ତ ଯିଏକି ସିଏ ଶାସନ କରୁଥିଲେ ତ ଆପଣମାନେ କହିବେ ଚଉଦଶହ ଚଉତିରିଶରୁ ଆରମ୍ଭ କରିକିନି ଚଉଦଶହ ଚଉତିରିଶରୁ ଆରମ୍ଭ କରିକି ଚଉଦଶହ ଛଅଷଠି ପର୍ଯ୍ୟନ୍ତ ଯାଇକି ଆମର କିଏ ନା କପିଳେନ୍ଦ୍ର ଦେବ ଯିଏକି ଗଜପତି ଡାଇନାସିଟିର ଫାଉଣ୍ଡର ସିଏ ଯାଇକି ଶାସନ କରୁଥିଲେ ଠିକ୍ ଅଛି তাৰপৰা আপোনাক পচাৰিব যদি প্ৰথমে যাব ফাউণ্ডৰ যিয়ে ঠিক কপিলেন্দ্ৰ দেৱ সেই চৌদশ চৌতিশ ৰ চৌদশ ছি পৰ্যন্ত শাসন কৰিলে ত'লে যদি পচাৰিব চেকেণ্ড দেকেণ্ড কিং অফ গজপতি ডাইনাষ্ট ত'লে কপিলেন্দ্ৰ দেৱ কি আছিলে কেও ৰাজা আছিলে যিয়ে কি গজপতি ডাইনাষ্টটো ক' শাসন কৰিলে তো আপোনাক কয় চেকেণ্ডেৰে যি কি আছিলে আমাৰ কি ক' কয়ে চেকেণ্ডেৰে কি আছিলে ন পুৰুষোতম দেৱ নোট কৰোঁ যা ক'ৰবাত সবু নোট কৰোঁ গোটেই গোটেই প্ৰথমে আমাৰ গ'লে কি প্ৰথমে গ'লে আমাৰ কপিন্দ্ৰ দেৱ যিয়ে কি গজপতি ডাইনাষ্ট ফাউণ্ডৰ চেকেণ্ডৰে আমাৰ আছিলে কি আপোনাৰ আছিলে পুৰুষোত্তম দেৱ নোট কৰোঁ ପୁରୁଷୋତ୍ତମ ଦେବ ଇଏ ଯାଇକି ଶାସନ କଲେ ଚଉଦଶହ ସତଷଠିରୁ ଆରମ୍ଭ କରିକିନି ଚଉଦଶହ ସତଷଠିରୁ ଆରମ୍ଭ କରିକି ଚଉଦଶହ ସତାନବେ ପର୍ଯ୍ୟନ୍ତ ଯାଇକି ପୁରୁଷୋତ୍ତମ ଦେବ ଶାସନ କଲେ ଏବଂ ଥାର୍ଡ଼ ତିନି ନମ୍ବରରେ ଆଇଲେ ଯାଇକି ଆମର କହିପାରିବା କି ତାଙ୍କ ନାଁ ହେଉଛି ପ୍ରତାପ ରୁଦ୍ର ଦେବ ଠିକ ଅଛି ତିନି ନମ୍ବରରେ ଆଇଲେ ପ୍ରତାପ ରୁଦ୍ରଦେବ ପ୍ରତାପ ରୁଦ୍ର ଦେବ ଇଏ ଯାଇକି ଶାସନ କଲେ ଚଉଦଶହ ସତାନବେରୁ ଆରମ୍ଭ କରିକି চৌদশ সতানবেৰু আম্ভ কৰি পোন্ধৰশ চিছ পোন্ধৰশ চালিছ পৰ্যন্ত যায় কিছন কলে না প্ৰতাপুদ্ৰ দেৱ ত আপোনাক এমি কোচ্চন পচাৰি গজপতি ডাইনাষ্টৰ থাৰ্ড ৰাজা কি বা চেকেণ্ড ৰাজা কি বা প্ৰথম ৰাজা কি ফাউণ্ডৰ কি সবু আপোনালোক কয়লি তাৰ টাইম পিৰিয়ড বিপোন কৈলি সেই সবু আপেনে গোটেই গোটেই কৰি নোট ডাউন কৰি ৰখি ঠিক আছে তে চলু নেক্সট ক'চিন দেখিবা কোৱশ্চিন নম্বৰ ফাইভ এই কয় কি চৌডগংগ দেৱ ৱা ডিভৰ্ট অফ লণ্ড অল্ছো অৰ্ চিপ অফ দেখোন কোৱশ্চিনটি কৈছে আমাৰ যি চোডগংগেৱ ৰে যি চোডগং দেৱ ইয়ে ভগৱান শিৱক ভক্ত ঠিক অঁ বা ভগৱান শিৱক পূজা কৰোঁ বা ভগৱান শিৱকেৱক টে কি না চৌডংগ দেৱ এটা আগবানক ট বা আগবান সি মানুহে বা কে ভগৱান কোনো চৌড়গং দেৱ পূজা কৰোঁ শিৱ সৈতে আঁ ভগৱান সি

নির্মাণ করাইলে তো মুখানে নোট করি রাখুন যদি আপনার পচার জগন্নাথ মন্দির কি নির্মাণ করাইলে বা কেবে নির্মাণ করাইলে বা কেউ ডাইনেস্ট্রি নির্মাণ করাই তো আপনার মানে কেবে আমার মন্দির রা ইয়ে যে কি অনন্ত বর্মন চোড়গঙ্গ দেব নির্মাণ করাইলে ঠিক আছে কি নোট করত যা আপনার অনন্ত বর্মন চোড়গঙ্গ দেব যে কি নির্মাণ করাইলে কেবে আপনার মানে কেবে টুয়েলভ সেঞ্চুরি ঠিক আছে টুয়েলভ সেঞ্চুরি এডি যনন্তবর্মন চৌড়কঙ্ দেব নির্মাণ করাইলে কেউ ডাইনাস্টি কেউ নির্মাণ করাই লে আপনার কেমন ইষ্টর্ন গঙ্গা ডাইনাস্টি ঠিক আছে ইস্টন গঙ্গা ডাইনাস্টি যুরী জগন্নাথ মন্দির যে কি নির্মাণ করাই কোশ্চিন নম্বর সিক্স দেখুন কোশ্চিনটি কুচি অশোকা গ্রেট এম্পল বিকম এ ফলোয় অফ ড্যাশ দেখোন কোৱশ্চন টি কওঁ কি অশোক জনে মহান সম্ৰাট যিয়ে কিৰ্ম কুসৰণ কৰিলে কি না অশোক জা হ'ব মহান সম্ৰাট সি যি কেও ধৰ্মক অনুসৰণ কৰিলে ত' কৰেক আনচৰ এতিয়া কণ হ'ব তো আপোনাক কয়ে অপশন ডি যি আমি কৈপাৰ বুদ্ধিজিম বা বৌদ্ধ ধৰ্ম ঠিক অঁ অশোক যি কি জা সম্ৰাট ছিলে সি যায় কি বুদ্ধিজিম ধৰ্মক আপোনাই থাকে অপশ্যন ডি হৈ যি কৰেক আনচৰ এজন যদি পচাৰিব অশোকৰ কাপিটাল অশোকর ক্যাপিটাল কেউ লাপন মানে কেবেন পাটলিপুত্র ঠিক আছে নোট করত পাটলিপুত্র হচ্ছে অশোক লা ক্যাপিটাল এবং অশোক যে কি কলিঙ্গুদ্ধলে মনে রক্ষি থাকুন না দুইশ একষি বিশি ফুল ফর্ম হইফর খ্রিস্ট ঠিক আছে দুইশ একষি বিশি লে কি কুদ্ধ হয়েছিল কুদ্ধ যদি পচার কেউ নদী কূলের হয়ে তো আপনার মানে কেবে কুদ্ধ যে কি দয়ানদী কূলরে হয়েছিল এবং কলিঙ্গ যুদ্ধ পূর্বু অশোক যে কি চন্ডা শোক লে ঠিক আছে চন্ডাশোখরু ধর্মাশোক নেই কী অশোক যেতি কলিংগ যুদ্ধ কৰিলে তাৰ পূৰ্বে চণ্ডাশোক ঠিক অঁ চণ্ডাশোক ধৰ্মশোক কাইকি হৈছিলে বা কলিংগ যুদ্ধপেৰে অশোক বুদ্ধিজিম ধৰ্ম কাষকি আপণাই দা যেতিবা কলিংগ যুদ্ধ হৈছিলেবাৰে বহুত লোকৰ মৃত্যুবৰণ হৈছিল বহুত লোক যি পাৰস্ত হৈকি বহুত লোকৰ জীৱন বি চালি যায় সেইসবোৰ দেখিকি অশোক বহুত ভাৱবিহল হৈ যাইছিলে ঠিক অঁ সেইসবোৰ দেখিলাপৰা অশোক যি আপুনি যুদ্ধ বিৰ শেষ যুদ্ধ কলিংগ যুদ্ধ ঠিক আছে সে সব দেখা পরে সে সব বহ ভাববিহ হয়ে গেলে কি না অশোক তাপরে সে মনস্থ কলে কি যে কি চন্ডা শোক ছাড়ি দেবে বুদ্ধিজিম ঠিক আছে মনে রক্ষিবে বহু ইম্পর্ট্যাট রয়েছে কেউ নদী কূলরে এবং দয়ানদী কেবে কেবেই না দুইশ একষি বিশি হয়েছিল এপিটাল কে আপোনাৰ মানে কয়ে পাটলীপুত্ৰ হওক ক্পিটাল কাহাৰ অশোকৰ কিটাল যদি পচাৰিব অশোকৰ বাপা নাম ক' ফাদৰ অশোকৰ বাপা নাম কণ আপোনাক কয়ে বিন্দুসাৰ নোট কৰোঁ বিন্দুসাৰ হ'ল বা নাম আৰু যদি পচাৰিব অশোকৰ মা নাম কণ আপোনাক কয় কণ নাংগী ঠিক আছে নোট কৰোঁ सुभद्रांगी ठीक है सुभद्रांगी हे माँ नाम बापा नाम हो बिंदु क्लियर? क्लीयर बुझिपाले ना आपंकरण डाउट रही जहाँ भी डाउट रोज मैंने कमेंट बॉक्स में कमेंट करेंगे দেখুন কোশ্চিন নম্বর সেভেন আমাকে এটি কোম্পানু হুইচ অফ দ ফলোয়িং কিংডম রুলড ওশা আফটর দ নন্দ ডাইনাস্টি দেখুন নন্দবংশ পরে নিম্নলিখিত মধ্যে কেউ রাজ্য ওড়িশে শাসন করা যেতলে নন্দ ডাইনাস্টি শাসন করে সাইরে কেউ ডাইনাসটি যশাগুল শাসন করে করেক্ট আনসর কম হইব কুহতু না আপনার মানে পেয়ে অপশন সি চেদি ডাইনাস্টি বা চেদি ডাইনাস্টির অন্য নাম দ অদর নেম অফ চেদি ডাইনাস্টি তো আপনার মহা মহামেঘবহান ডাইনাস্টি ঠিক আছে নন্দাইনাসটির অন্য নাম হচ্ছে মহামেঘবহন ডাইনাস্টি ক্লিয়র এই যে চেদি ডাইনাস্টি যে কি আমার কোণ না নন্দ ডাইনাস্টি পরে নন্দরাবংশ পরে ওড়িশা কু শাসন করেছিল অপশন সি হয়ে যেক্ট আনসর যদি আপনার পচার নন্দ ডাইনাস্টির ফাউন্ডর দ ফাউন্ডর অফ ডাইনাস্টি নন্দাইনাসটি প্রতিষ্ঠাত কি আপনার কখন কেবে না মহা পদ্মানন্দ নোট করতু মহা পদ্মানন্দ হচ্ছে নন্দাইনাস্টির ফাউন্ডর এই যে আপনার কহিলি আপনি পচার দেব আপনার কোণ না এই যে অপশন ডি মোরিও ডাইনাস্টি ঠিক আছে মোরিও ডাইনাস্টির ফাউন্ডর কি আপনার মানে কেবে চন্দ্রগুপ্ত মরিয় নোট করবে মৌর্য চন্দ্রগুপ্ত মৌর্য হোক মৌর্য ডাইনাসটির ফাউন্ডর এবং নন্দায়নাস্টির ফাউন্ডর হচ্ছে মহাপানন্দ এটা ঠিক আছে এ যেহেতু আমার নন্দাইনাসটি পরে যে কি আমার চেদি বা আমি কোপার মহামেঘবাহন ডাইনাস্টি যে কি ওড়শা কু শাসন করে ক্লিয়র বুঝিপাইলে চলুন নেক্সট কোশ্চিন দেখা কোশ্চিন নম্বর এইট क्व्चनटी कि हुच रिभर इज नोन हाज द लैफ लन् अफ् द गञजाम डिस्ट्रिक्ट बहुत थोरै क्वेसन आउँछ गञजाम जिल्ला गञ्जाम जिल्ला नदी नदीको जीवन लेखा बापार लफ लन कुक्ट आन्सर कन् ন আপোনাৰ কয় অপশন চি ঋষিকুলিয়া ঋষিকুল্যা নদীক গঞ্জাম জিলাৰ লাইফলাইন বা জীৱনৰেখা বুলি কোৱা যায় যদি পচাৰিব ঋষিকুল্যা নদী ক'ঠু অৰিজনেট হৈ বা কেঁ হিলেট হৈছি তো আপ মানে প্ৰথমে কয়ে ঋষিকুল্যা নদী যি আমাৰ কন্ধম কন্ধমাল ডিষ্ট্ৰিক্টৰ ঋষিমা হিলম ডিষ্ট্ৰিক্টৰ

ময়ুৰভঞ্জ বালেশ্বৰ এই দুইটি ডিষ্ট্ৰিক্টৰ যি আমাৰ সুবৰ্ণৰেখা নদী প্ৰবাহিত হেৰি এই সুবৰ্ণৰেখা নদী ক'তো অৰিজনেট হ'ব বা কেেট্ৰু অজনেট হৈছি তো আপে সুবৰ্ণৰেখা নদী আমাৰ যি ৰ কি ঝাৰখণ্ড ওড়াৰ বৰ্ডৰ ঝাৰখণ্ড যি বা পচাৰিব যদি ক' ভিলেজ ঝাৰখণ্ডৰ ক' ভিলেজ ন আপোনাৰ কয়ে ক' না নাগৰি ভিলেজ ঠিক আছে বা আমাৰ কৈপাৰিবা নাগৰি ভিলেজ্ৰু নোট কৰোঁ নাগরী ভিলেজ ঝাড়খণ্ডর রাঁচি ডিস্ট্রিক্ট রুকি আমার সুবর্ণরেখা নদীটা হয়েছি। বুজি পাইলে না নি বহু ইম্পর্টান রয়েছে কাকি না পচার দেবো সুবর্ণরেখা নদী কেউ স্টেট স্টেট কথা পচারে ঝাড়খন্ড কেউ ভিলেজ কথা পচারলে নগরী ভিলেজ কেবেট্রিক কথা পচারলে রাঞ্চি ডিস্ট্রিক্ট কবে ঠিক আছে যে পুনি কোৱশ্চিন পচাৰিব সুবৰ্ণৰেখা নদী ওড়াৰ কেও দুইটি ডিষ্ট্ৰিক্টৰ প্ৰবাহিত হ'ব ন গোটেই কয়ে ময়ুৰভ গোটেই কয় বালেশ্বৰ পুনি কোৱশ্চিন পচাৰিব সুবৰ্ণৰেখা নদী ওড়া এখন কেও ষ্টেট মধ্য গোটেই বৰ্ডৰ নদী ভাৱেৰে প্ৰবাহিত হেৰি ত আপোনাক কয়ে ওড়া এেষ্টবেংগল ওরিসা এবং ওয়েষ্টবেঙ্গল মধ্যে গোটে বড় নদী ভাবতে সুবর্ণরেখা নদী প্রবাহিত হচ্ছে আ মহানদী কথা তো আপনার জাঁনি থে মহানদী হচ্ছে ওড়শার সবুজ বড় নদী যেটা প্রবাহিত হচ্ছে চারিশো চৌরানবে কিলোমিটর ওড়িশার প্রবাহিত হচ্ছে যদি পচার মহানদী আমার ওরজিনেট কতি রি বে বেঙ্গল পড়া যা কে ওরিজিনেট হচ্ছে টোটাল তো আপনার মানে কেমন টোটাল নশো কিলোমিটার ওরজিনেট বা নশ কিলোমিটর যবাহিত ফ্লো করুচি বুঝিপারে মহানদী অরিজিনেট ওরিজিনেট হয়েছে রুতি না কেউটু আপন মানে কেমে মহানদী যশগড় সিওয়া কি মাউন্টে ওরজিনেট হয়েকি বে অফ বেঙ্গল পড়া যাগে টোটাল নশ কিলোমিটর প্রবাহিত হয়েছি এবং ওড়িশার কবল চারশো চৌরানবে কিলোমিটর প্রবাহিত হয়েছি এই যে বাকি রহলা অপশন বি বৈতরণী নদী বৈতরণী নদী কোন।

বৈতরণী নদী পচার কৌ হিল ওরিজিনেট হয়েছি আপনার কেবে গোনসিকা হিল ওরজিনেট হয়েছে নোট করানুঁ এবং বৈতরণী নদী কে ফ্লো করছে না তিনশো পঁয়ষট্টি কিলোমিটর ফ্লো করু এবং ওড়শা কেউ ষ্টেট এবং কেউ স্টেট মধ্যে বৈতরিণী নদী গোটিয়ে বডর নদী ভাবতে প্রবাহিত করু আপনার কেবে ওষা এবং ঝারখন্ড ওড়শা এবং ঝারখণ্ডে গোটি বৈতরীণী নদীটা বর্ডর নদী ভাবলে প্রবাহিত করুচি ক্লিয়র চলন্তু নেক্সট কেশচিন দেখিবা কেশচি নম্বৰ নাইন ক' কওঁ ঋষিকুলিয়া ৰভৰ অৰিজনেট ফৰ্ম ঋষিকুলিয়া নদীৰ উৎপত্তি কেও স্থানু হৈ পূৰ্বৰ আপোনালোক কৈকি কোচ্চন নম্বৰ নাইন ৰ আপোনাক কমেণ্ট বক্সটো যাইকি কমেণ্ট কৰোঁ ঠিক অঁ ঋষিকুল্যা নদীটাৰ কেও স্থান অৰিজিনেট হৈছি বা কেও হিলেট হৈ ক'চ্চন নম্বৰ টেন দেখোন ক' ক'ব বিল্ড দ কটক চিটি কটক চহৰ কি নিৰ্মান কৰিলে কটক চহৰ কি নিৰ্ণ কৰি তো আপোনাক কয় অপশন চি মৰ্কটকেশৰী মৰ্কটকেশৰী যায় কি কটক চহৰক নিৰ্মান কৰ আপোনাৰ কয়ে নব্বৈ চেঞ্চুৰী নব্বৈ চেঞ্চুৰি যায় কি কটক চহৰকটৰী নিৰ্ম আমাৰ ক'ৰ বিল্ড কৰোঁ কটক চহৰ আমি কৈপাৰ চিলভৰ চিটি ওড়িশাৰ চিলভৰ চিটি কাহ যায় আপোনাক কয়ে কটক চহৰ কুকুৰা কোৱা যায় বুজি পাৰিলে তাপরে দেখুন যে আমার ওষার রাজধানী কটকর ভুবনেশ্বরক স্থানা হয়েছিল না এক্সামের কোশ্চিনটি পচার দেব বহু থর কোশ্চিনটি আসি কেবে স্থানা হয়েছিল তো আপনার মানে কেবেন উনৈশ অগস্ট উনিশ অগস্ট নাইনটিন হন্ড্রেড ফর্টি নাইন রে যাই কটক রাজধানী সিফ্ট করা যাই ক্লিয়র কোশ্চিন নম্বর ইলেভেন দেখুন হইচ অফ দ ফলোই ইজ কলড দ জেম অফ কলচর ଦେଖନ୍ତୁ ଓଡ଼ିଶାର ଯେଉଁ ସାଂସ୍କୃତିକ ବା ଓଡ଼ିଶାର ଯେଉଁ ରତ୍ନ ଠିକ୍ ଅଛି ନିମ୍ନଲିଖିତ ମାନଙ୍କ ମଧ୍ୟରୁ କେଉଁଟାକୁ ବା କେଉଁ ମନ୍ଦିରକୁ ଆମେ କହିପାରିବା ଓଡ଼ିଶାର ଯେ କି କ'ଣ ନା ସାଂସ୍କୃତିର ରତ୍ନ ରତ୍ନ ବୋଲି ଆମେ କହିପାରିବା ତ କୁହନ୍ତୁ କରେକ୍ଟ ଆନ୍ସର କ'ଣ ହେବ

মুক্তেশ্বৰ ধবলেশ্বৰ কপিশ্বৰ ঈশ্বৰৰ আছিল মানে উচ্চাৰণ ত আপোনাক কয়ে সেই মন্দিৰ সবুযক ভগৱান শিৱক ডেডিকেটেড কৰোঁ তো মুক্তশ্বৰ মন্দিৰ লোকেটেড কেতি নে কয়ে ভূৱনেশ্বৰ যোন ভূৱনেশ্বৰ আমাৰ কোৱা যায় মন্দাৰমাী চহৰ মন্দাৰমলিনী চহৰ না ক' কোৱা যায় না বা ত আপোনাৰ কয়ে ভূৱনেশ্বৰক মন্দিৰ মালিনী চহৰ ঠিক আছে যি ভূৱনেশ্বৰক মন্দিৰ মালিনী চৰ বুলি কোৱা যায় সেই ভূৱনেশ্বৰ যে কি মুক্তৰ মন্দিৰ অৱস্থিত ভূৱনেশ্বৰক কাষকি মন্দিৰ মালিনী চহৰ বুলি কোৱা যায় আপোনাৰ মানে কয়ে ভূৱনেশ্বৰৰে যে কি অধিক মন্দি অৱস্থিত সেইপাইকি ভূৱনেশ্বৰক মন্দিৰ মালিনী চহৰ বুলি কোৱা যায় ক্লিয়ৰ বুজি পাইলে বুজি পাইলে তাৰপৰা চাং মানে দেখোন জগন্নাথ টেম্পল জগন্নাথ মন্দিৰটো কি নিৰ্মাণ কৰিছিল আপোনাক কৈছে অনন্ত বৰ্মন চৌড়গং দেৱ নোট করুবে অনন্ত বর্মন চৌড়গঙ্গেব কি জগন্নাথ মন্দিরে নির্মাণ করাইছেন কি গঙ্গ ডাইনাষ্টি মনে রক্ষি গঙ্গ ডাইনাস্টির রাজা অনন্ত বর্মন চৌড়গঙ্গ দেব যাই কি জগন্নাথ মন্দির নির্মাণ করাইছেন ঠিক আছে তাপরে দেখুন লিঙ্গারাজ মন্দির লিঙ্গার মন্দির কি নির্মাণ করাইছেন তো আপনার মানে কবে যজাতি কেশরী যজাতি কেশরী আরম্ভ করাইলাতেন্ডু কেশরী যাই লিঙ্গ মন্দির কামটা কু শেষ করাইলে ঠিক আছে যজাতে কেশরী আরম্ভ করাইলে ଲଲାତେଣ୍ଡୁ କେଶରୀ ଶେଷ କଲେ କେଉଁ ଡାଇନାଷ୍ଟି ଲିଙ୍ଗରାଜ ମନ୍ଦିରକୁ କାମଟାକୁ ଆରମ୍ଭ କରାଇଥିଲା ବା କନଷ୍ଟ୍ରକ୍ସନ କାମଟାକୁ ଆରମ୍ଭ କରାଇଥିଲା ତ ଆପଣମାନେ କହିବେ ସୋମବଂଶୀ ସୋମବଂଶୀର ରାଜା ଯିଏକି ଯଜାତି କେଶରୀ ଯିଏକି ଲିଙ୍ଗରାଜ ମନ୍ଦିରକୁ ଆରମ୍ଭ କରାଇଥିଲେ ଠିକ୍ ଅଛି କନଷ୍ଟ୍ରକ୍ସନ୍ କାମ ତାପରେ ଦେଖନ୍ତୁ ସନ୍ ଟେମ୍ପୁଲ କୋଣାର୍କର ଯେଉଁ ସୂର୍ଯ୍ୟ ମନ୍ଦିର ଆକୁ କିଏ ନିର୍ମାଣ କରାଇଥିଲେ ନା ଲାଙ୍ଗୁଳା ନରସିଂହ ଦେବ ନୋଟ୍ କରନ୍ତୁ লাঙ্গুলা নরসিংহা দেব যাই সেম্পল কু নির্মাণ করাইলে বা কেউ ডাইনাস্টি নির্মাণ করাই তো আপনার মানে কেবে গঙ্গ ডাইনাস্টি ঠিক আছে গঙ্গা ডাইনাস্টি যাই কি সূর্যমন্দির নির্মাণ করাইলে ক্লিয়র কোশ্চিন নম্বর টুয়েলভ দেখুন কোশ্চিনটি ক ওড়িয়া পোয়েট সারলা দাস ওয়াজ কন্টেম্পোরারি অফ যে কি কন্টেম্পোরারি কোণ সমসাময়িক ঠিক আছে সারলা দাস যে কি ওড়িয়া কবি যে কি সারলা দাস সে কাহ সমসাময়িক কবে ন অপচন চি কপিন্দ্ৰ দেৱ কপিন্দ্ৰ দেৱৰ যি সমসাময়িক কি না আপোনাক কয়ে কি চাৰলা দাস ক্লিয়ৰ বুজি পাৰিলে তাৰপৰা দেখোন কপিলেন্দ্ৰ দেৱ কপিলেন্দ্ৰ দেৱ কি জানিচি গজপতি ডাইনাষ্টৰ ফাউণ্ডৰ কোৱশ্চন টি পচাৰ মনে ৰখন্ত গজপতি ডাইনাসটির ফাউন্ডর কি কপিলেন্দ্র দেব পুঁ এমিবি কোশ্চিনটি পচার দেব কপিলেন্দ্র দেব কেউ ডাইনাস্টি ফাউন্ড করে না গজপতি ডাইনাসটি ফাউন্ড করে কপিলেন্দ্র দেব শাসন করুলে গজপতি ডাইনাসটির তো তো আপনার মানে কেবে চৌদশ চৌত্রিশ কি ডাই আমার যে গজপতি ডাইনাসটি আরম্ভ করে চৌদশ ছষটিরি পর্যন্ত যাই কি কপিলেন্দ্র দেব শাসন করে ঠিক আছে সেকেন্ডরে শাসন কি পূর্ণর আপন মানুষ কোঁ কেবে সেকেন্ডরে হোক পুরুষোত্তম দেব থার্ড্রে হোক প্রতাপুদ্র দেব যে কি গজপতি ডায়নাস্টিক শাসন করে ঠিক আছে নেক্সট কোশ্চিন দেখুন কোশ্চিন নম্বর থার্টিন কোণ কোচি ইন হুইচ ইয়র ওশা বিজ্ঞান একাডেমি ওয়াজ এস্টাব্লিশ ওড়শা বিজ্ঞান একাডেমি কেবে প্রষ্ঠা করা যাই কোঁ কেবে না অপশন সি উনিশশো একাশি পর্টিলার এক এপ্রিল এক এপ্ৰিল উনৈশ একাশীৰে যায়কি গজপতি সৰি আমাৰ যি ৰ ক' নশা বিজ্ঞান একাডেমি যায় কিা কৰা যায় কোচ্চন নম্বৰ ফৰ্টিন দেখন্তু কোৱশ্চন টি কওঁ কি মাহ ঠিক আছে মাহল ৱা চিষ্টম ইণ্টৰডিউট ইউজ অফ দ ফলি ডিষ্ট্ৰিক্ট কেও জিলে কে জিলাৰে যায় কিহ ৱা ব্যৱস্থাটা কচলন কৰা যায় ক' কয়ে ন অপশন ডি সম্বলপুৰ সম্বলপুৰ ডিষ্ট্ৰিক্ট ঠিক আছে সম্বলপুর ডিস্ট্রিক্টে যাওয়ার মহালবা ব্যবস্থাটা প্রচলন প্রথমে করা অপশন ডি হয়ে যানসর কোশ্চিন নম্বর ফিফটিন দেখুন কোশ্চিনটি হুইচ অফ দ ফলোই ইজ দ ফার্ট ওম্যান টু রিসিভ অর্জুন আওয়ার্ড ফর্ম ওষা ওড়শার প্রথম মহিলা কি কম করে না অর্জুন আওয়ার্ডটা কিসিভ বা গ্রহণ করেনসর কন কিন্তু কোশ্চিন নম্বর ফিফটিন তো আপনার মানে পেয়ে অপশন ডি মিনতি মহাপাত্র ମିନତି ମହାପାତ୍ର ଯିଏକି ଓଡ଼ିଶାରୁ ପ୍ରଥମ ମହିଳା ଯିଏକି ଅର୍ଜୁନ ପୁରସ୍କାର ଗ୍ରହଣ କରିଛନ୍ତି ଅପସନ୍ ବି ହୋଇଯିବ ଏଠି କରେକ୍ଟ ଆନ୍ସର ସାଙ୍ଗମାନେ ମୁଁ ଅଲରେଡ଼ି ଆପଣମାନଙ୍କୁ ଓଡ଼ିଶାର ନଦୀ ଓଡ଼ିଶାର ଆମର ଦେଖନ୍ତୁ ଓଡ଼ିଶାର ନଦୀ ଏବଂ ଓଡ଼ିଶାର ମନ୍ଦିର ଆଉ ଗୋଟେ ରହିଲା ଓଡ଼ିଶାର ଯେଉଁ ଡ୍ୟାମ୍ আও গোটেই ৰশাৰ কণ ৰশাৰ আৱাৰ্ড আণ্ড অনৰ ইবুপেৰে গোটেই গোটেই পৰ্টিকুলাৰ ক্লাছ আপোনাক প্ৰ'ভাইড কৰিছে যদি আপোনাৰ দেখি নাথাকে আম প্লেষ্ট যাইকি চেক কৰোঁ বহুত ইম্পৰ্টাণ্ট ৰ ভিডিঅ'ক আপোনাৰ শেষ কৰোঁ দেখিব এক্সামে গোটেই কি দৈটি কিন কম্পলছৰী মন্দিৰ উপেৰে পাই দুইটি কোৱশ্চিন